বাইদেউ আমি এই ভেকচিনৰ ভিজিটত আহিছিলোঁ আৰু আপুনিতো দেউতা পালি দিছে বাইদেউ অ দিছো সকলোৱে দিছে অ সকলোৱে দিছো এনে আপোনাৰ নামটো কি আছিল বাইদেউ বিনিতা বৰমন বিনিতা বৰমন ঠিক আছে বাইদেউ অ বাইদেউ এৰি আপোনাৰ নামটো কব আৰু আপুনি ভেকচিন দিছে না দিয়া নাই কথাখিনি অলপ কব নামটো কব বাইদেউ শ্রী ছায়া বৰমন ছায়া বৰমন না বাইদেউ এনে দুয়ো পালি দিছে আপুনি দুয়ো পালি দিয়াছে ঠিক আছে হ'ব ঠিক আছে আমি আর একটা পরিয়ালত আহিলো আপনার পরিচয়টো দিব আর ভ্যাকসিনের কথাখিনি কব মোর নাম মিস সাবিনা ইয়াসমিন মই দুটা ভ্যাকসিন লৈছো আর ঘর সুবিধা হোৱা নাই আর ঘর সকলে লৈছে সকলে লৈছে ঠিক আছে থ্যাংক ইউ ধন্যবাদ হ্যালো ভিউয়ার্স মই আগতে আপনাদের ইনফরমেশন জনালোই যে আমি হর ঘর দস্তক প্রোগ্রামের সেকেন্ড ফেজর বাবে আমি যেখানে ঘরত যাবলগা আমি সেইখিনি ঘৰলৈকে গৈ আছোঁ এইটো ধাননি পথাৰ হয় আৰু এই ধাননি পথাৰেৰে আমি গোটেই টীমগতভাৱে গৈ আছোঁ আমি একেলগ হৈ গ্ৰুপত গৈ আছোঁ ইতিমধ্যে আমি দুটা পৰিয়ালৰ ঘৰত গ'লোঁ আৰু বাকী পৰিয়ালবিলাকৰ ফালে আমি এতিয়া গৈ আছোঁ অৰ্থাৎ দিয়া পৰিয়ালতো আমি অলপ গ'লোঁ আৰু দুই এটা নিদিয়া পৰিয়ালতো আমি যাই আছোঁ আৰু তেনেকৈ নাই আমি যোৱাবাৰ ফাৰ্ষ্ট ফেজত যি নিদিয়া পৰিয়াল আছিল তাৰে পাঁচজনে দিলে সেইটো এটা ভাল খবৰ পাঁচঘৰতে গৈছিলোঁ আৰু পাঁচগৰাকীয়ে ফাৰ্ষ্ট ড'জ ভেকচিনেশ্যন কৰিছে সেইটো এটা ভাল খবৰ অৰ্থাৎ আমি ৰিজাল্টটো ভাল পাইছোঁ এয়া আমাৰ আগবাঢ়িছে আশা বাইদেউ বিহেলো বাইদেউ আমাৰ ছাৰসকল মই নিজে আছোঁ মই ডিম্বেশ্বৰ দাস ভিভিঅ' আমি এতিয়া পথাৰলৈ গৈ আছোঁ ধাননি পথাৰ আপোনালোকে দেখিছে এয়া ধাননি পথাৰ ধানবিলাক কাটিছে আৰু আমি আগবাঢ়িছোঁ গাঁওবাসীৰ এগৰাকী সমাজসেৱিকা মহিলা বাইদেউ আছে আৰু সেই বাইদেউগৰাকীয়ে আমাক সহায় কৰিছে ছেকেণ্ড ফেজৰ সেই যিটো ভিজিট হৰ ঘৰ দস্তক প্ৰগ্ৰামৰ বাবে গাঁওবাসীৰ ফালৰ পৰা আমাক সহায় কৰিছে আমি খুব উৎসাহিত হৈছোঁ মানুহবিলাকে খুব ৰেছপন্স কৰিছে পৰিয়ালবিলাকে ভাল নাৰা বুলি কয় আমি এজন গাঁওবাসীক লগ পাইছোঁ আৰু তেখেতে নিজৰ মনোভাৱ ব্যক্ত কৰিব দাদা আপুনি ফাৰ্ষ্ট ড'জ ছেকেণ্ড ড'জ দি দিছে না মই ফাৰ্ষ্ট ড'জ ছেকেণ্ড ড'জ দিছোঁ ফাৰ্ষ্ট ড'জটো গুৱাহাটীত দিছোঁ ছেকেণ্ড ড'জটো ইয়াতে দিছোঁ আৰু মোৰ মাৰ ফাৰ্ষ্ট ড'জ আহিবলৈ 14 তাৰিখে আহিব জানুৱাৰীৰ হয় হয় আৰু মোৰ ৱাইফৰ আহি আছে হয় হয় দুই এদিনৰ ভিতৰতে দিব লাগে তাৰ হয় আৰু আমাৰ এনে পৰিয়ালটো কমপ্লিটে হৈছে এনে অসুবিধাটো একো নাই অসুবিধা একো নাই ঠিক আছে থেংক ইউ বাইদেউ আপোনাৰ পৰিচয় দিয়ক নমস্কাৰ ছাৰ মোৰ নাম ৰাবিয়া বেগম দনকি নামেৰে আছে হেল্ল' ভিউয়ার্স আমি হৰ ঘৰ দস্তকৰ ছেকেণ্ড ফেজলৈ আমি আহিছোঁ আৰু আমি টীমগতভাৱে আহিছোঁ এতিয়া আমাক দেখিছে আমাৰ সকলোৱে উপস্থিত আছে আমি ঘৰে ঘৰে আমি গৈ আছোঁ বাইদেউ আপুনি পৰিচয়টো দিয়ক নমস্কাৰ মোৰ নাম নাজিমা বেগম মই দনকিনামাৰী আছোঁ বাইদেউ পৰিচয়টো দিয়ক মোৰ নাম মুস্তানা বেগম মই দনকিনামাৰী বিয়া ছাৰ নমস্কাৰ মোৰ নাম আজাদ আলী মই এই বিবিয়া দনকিনামাৰী এম ভি স্কুলৰ টিচাৰ ছাৰ আপোনাৰ পৰিচয়টো দিব নমস্কাৰ মোৰ নাম কনক ব্ৰহ্ম মই ইয়াতে এ বি বি হিচাপে আহিছোঁ মোৰ নাম শ্ৰী পৰিমল কুমাৰ ৰায় কেনচেগে হাই স্কুল মই হৰ ঘৰ দস্তকৰ হেৰি গাঁৱে গাঁৱে যিটো আহিব লাগে সেইটো আহিছোঁ এতিয়া এক ঘৰত আহিছোঁ এজনী তেওঁতো বাদ আছে তেওঁতক সৰু কেঁচুৱা থকাৰ কাৰণে বাদ আছে বুলি কৈছে তেওঁতক ভালকৈ বুজাই আমি কৈ দি আছোঁ যাতে সোনকালে ফাৰ্ষ্ট ড'জটো লয় গাঁওখনৰ নাম হ'ল দনকিনামাৰী দনকিনামাৰী আৰু আমাৰ লগত এজন সমাজকৰ্মী আছে বাইদেউ মহিলা তাই পৰিচয়টো দিব পুনৰ মই দুটা বেজি দিছো
नमस्कार मोर नाम ববিতা বৰ্মন দুটা ভেকচিন দিয়া হৈছে ঠিক আছে থ্যাংক ইউ মই এগৰাকী বাইদেউ দেখিলোঁ তাই ধান কাটি আছে অ বাইদেউ ভেকচিন দুটা দিছে না অ দুটা দিছে দুটা দিছে না বাইদেউ অ ধানখিনি আপোনাৰে হয় অ ঠিক আছে জ্বৰ উঠাবৰ আপোনাৰ এনেকুৱা কেছ হৈ আছে ভেকচিন দিওঁতে জ্বৰ আহে এইটো ঠিক এটা ভেকচিন জ্বৰ আহিব পাৰে কিন্তু টাইফয়েড নহয় টাইফয়েড অ আমি আৰু এটা পৰিয়ালৰ আহিলোঁ আৰু তাই সৰু বাচ্চা থকাৰ কাৰণে বেজিটো দিয়া নাছিল আৰু আজি আমি আহিলোঁ আৰু তাই এতিয়া মনৰ কথাখিনি ক'ব মোৰ নাম নমস্কাৰ শ্ৰী মোৰ নাম শ্ৰী ৰেখা ৰায় বৰ্মন মোৰ মাইনা হৈছে মাইনাখিনি পাঁচ মাহত ভৰি দিল মোৰ কিবা হেৰি অসুবিধাৰ কাৰণে মই বেজিটো দিব পৰা নাছিলোঁ এতিয়া দিম আজি দি আহিম ঠিক আছে থেংক ইউ থেংক ইউ নমস্কাৰ ক'ব লাগিব নেকি ববিতা বৰ্মন ঠিক আছে সোনকালে দিলে হল দুদিনৰ ভিতৰতে